অতি মৰমীয়াল কাব্যিক আৰু দৰদী অন্তৰৰ অজন্তা সোণোৱাল বাইদেউ। তেওঁৰ অনুভৱী পাখিমেলা কবিতাৰ চৰাইজাকে দূৰ দিগন্তৰ সীমনা বিচাৰি উলাহৰ গীত গাই গাই উৰিব ধৰিছে আজি দৰদী হিয়াই দুখ পোৱা হেঁপাহী মনৰ অভিমানী সেই আদৰ বিচাৰি। বাইদেউৰ কবিতাৰ শিৰোনাম পাগল। এজাক কুৰুৱা বতাহে আহি মোৰ কাণে কাণে ক'লেহি, তুমি বোলে পাগল হলা? তুমি পাগল হবা বুলি মই জানিছিলোঁ। তোমাৰ ভৱিষ্যতৰ সম্ভাৱ্য কঙাল ছবি এখন মই দেখিছিলোঁ। তুমি কৈছিলা শাওনৰ গেলেপা গৰমত পৈতৃক পথাৰখনত জীয়াই থকাৰ সম্বল কঠীয়াবোৰ কপালৰ লুণীয়া ঘাম ফিচিকা চাদৰে মচি পত্নীয়ে ৰুইছিল। হাড়ক মাটি কৰি তেজক পানী কৰি ভৰিৰ গছকত বোকা হোৱা সাৰুৱা পথাৰখনত শালি ধানৰ কঠীয়া ৰুইছা। পথাৰত কঠীয়াবোৰ মন জোৰ পৰাকৈ থন ধৰি উঠিছে। খুৰপোকে ধৰিলে গচকি মাৰিবা। আঘোণত পকা ধানৰ থোকবোৰ সোণবৰণীয়া দলিচা এখনৰ দৰে হ'ব। কাঁহী এখন চলাই দিলে মাটিত নপৰি চলি যাব পৰাকৈ ৰোৱনী দৰা থন ধৰি উঠিছে। সেইবাৰৰ শেহতীয়া ঢলটোৱে তোমাৰ সপোন নুবুজিলে। পথাৰত ঢলে পাগল ৰূপ ল'লে। হেঁপাহৰ শস্য পথাৰখন থন ধৰি উঠোতেই পাগল বানে পুতি টচ নচ কৰি থৈ গ'ল। সেইদিনা তুমি ক'লা এন্ধাৰত এটা পাগলৰ মুখামুখি হৈছো বুলি। পিঠি পুৰি নিয়া সূৰ্যৰ তাপত ভাদৰ গৰম বোকা পানী খচি খচি বানে গৰকা পথাৰত পুনৰ শালি ধানৰ কঠীয়া বিচাৰি আনি বহুত আশাৰে ৰুই দিছা। শেহতীয়া গজলীয়া কঠীয়াৰ গেৰবোৰ পোহত পকিব। ছমাহমান নিজৰ ভঁৰালৰ ভাত খাবা। এইবাৰো হেনো তাৰ পথাৰখনত ধানবোৰ বগৰী পকা দিওঁতেই আধাখিনি বতাহ চৰায়ে খুটিয়াই খালে। কাকতি ফৰিং আহি জাকে জাকে পকা ধাননিত পৰিল। তেতিয়া তোমাৰ চকুহাল মৰা মাছৰ চকুৰ দৰে হ'ল আৰু সেইদিনাই তোমাক পাগলটোৱে কৰ্মৰ্দন কৰিলে। হেঁপাহৰ সোণগুটি যি এমুঠি পাওঁ কালিলৈ কাটিম বুলি ভবা দিনাই তামোলটোমান ডাঙৰ ডাঙৰ এজাক শিল বৰষুণ আহি ধানৰ থোকবোৰ ছিঙি ভাঙি থৈ গ'ল। তেতিয়াই পাগলটোৱে সাবতি ধৰিলে, মাজৰাতি চোতালত উলংগ হৈ পুহিয়া কুঁৱলীৰ লগত কথা পাতা, মূৰত ফটা বস্তা পাগুৰি মাৰি লৈ বেলিটোলৈ চাই চাই নাচি থাকা, বতাহ ধুমুহাত হাঁহি হাঁহি ফটা কথাখন পাতৰ চেলেং বুলি গাত লৈ শুকান পাত বুটলি পইচা পইচা কোৱা, বৰষুণ বজ্ৰপাত আহিলে হাত জোকাৰি জোকাৰি গালি দিয়া, ঐ বৰষুণ ভূমিকম্পক লৈ নাহিলা কিয়? তাই মোলৈ ভাত এটোপোলা লৈ ৰৈ আছিল। মোৰ ভাত কাঁহী ঘূৰ্ণি বতাহত উৰি গ'ল বুলি কৈ চিঞৰি চিঞৰি কান্দা। সৰু ল'ৰা ছোৱালী পালে ধৰি ধৰি লৈ যোৱা, কুকুৰ মেকুৰী পালে কোচত লৈ চুমা দিয়া, অচিনাকি মানুহ দেখিলে ৰাজধানী ক'ত সোধা। এতিয়া পুত্ৰ আৰু পত্নীয়ে তোমাক পশ্চিমৰ কোঠাটোত তলা মাৰি থৈছে, নহ'লে যে তুমি ৰাতি গছত উঠি খুহুৰি মাৰা, পাতৰ শিলগুটি বুটলি চুবাই থাকা, গৰু ছাগলীবোৰ খুলি দিয়া। তেতিয়া ভাবিলো পচুৱা বতাহো পাগল আছিল, তোমাক বিচাৰি নাপাই পাগল, মলয়া বতাহ ছাতিও পাগলেই, দাৱনী বিচাৰি ফুৰা পাগল, কুৰুৱা বতাহ জাকো পাগল, পাগলৰ বাতৰি বিলোৱা পাগল।